Hello everyone, welcome back to my YouTube channel. আপোনালোকক মোৰ চেনেলটোলৈ বহুত বহুত স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা বেডশ্বীটত ফেব্ৰিক কৰা টিউটৰিয়েল ভিডিঅ'। সো আপোনালোকে যদি এনে ধৰণৰ ফেব্ৰিক কৰা বস্তুবিলাক যদি ভাল পায় তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব। সো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে যদি এটো ভালদৰে শিকিব বিচাৰে তেনেহলে ভিডিঅ'টো শেষলৈকে চাই থাকিব।
So guys, aji karone video tu imane asil aru apnalukor jodi kono confusion hoy tetia hole apni muk comment sectionot comment kori khudibo aru subscribe koribole na pahoribo.